Hello everyone, welcome back to my channel RMBEDUTECH. আখারা কিছু আপনালোক সকলে ভালে আছে আজি এই ভিডিওত মই কেটামান কথা আলোচনা কৰিব লৈছো প্ৰথমতে হৈছে হেলথ সার্ভিসৰ এক্সাম কেতিয়া হ'ব কেতিয়া হোৱাৰ সম্ভাৱনা আছে আৰু নেক্সট মোক বহুত লোকে সুধি আছে যে নেক্সট APSC প্ৰিলিমছৰ নটিফিকেশ্যন কেতিয়া ওলাব সো এই গোটেই কথাখিনি আমি এনালাইসিস কৰিম ভিডিওটো এখনলৈকে আপোনালোকে চাব হেলথৰ এক্সাম বহুতে কৈ আছিল যে আৰু ময়ো শুনিছিলোঁ 28 বা 29 নৱেম্বৰত হোৱাৰ সম্ভাৱনা আছিল কিন্তু এতিয়া আপোনালোকে নিজে দেখিছে আজি নৱেম্বৰ 15 তাৰিখ হৈ গ'ল সো আই ডণ্ট থিংক কি নৱেম্বৰ তেওঁলোকে এক্সাম পাতিব আৰু যিসকল কেণ্ডিডেটে ভাবি আছে যে এক্সামটো নহয় বা পিছুৱাই দিছে কিবা হোৱাৰ সম্ভাৱনা নাই তেনেকুৱা নহয় এক্সামটো তেওঁলোকে পাতিব আৰু খুব সম্ভৱ মোৰ মতে তেওঁলোকে ডিচেম্বৰ মাহত এক্সাম পাতিব যিসকল ব্যক্তি আসাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টত তেওঁলোকে পাছ কৰিছে তথাপিতো তেওঁলোকে ঢিলাই নিদিব কাৰণ এতিয়াও দুটা ষ্টেজ আছে স্কিল টেষ্ট প্লাছ ইণ্টাৰভিউ আছে কোনে কি হয় একো নাজানে চ' হেলথৰ এক্সামৰ বাবে আপোনালোকে ভালদৰে প্ৰিপেৰেশ্যন কৰক মই এটা ভিডিঅ' দিছিলোঁ যে কি কি পঢ়িব লাগে কেনেধৰণে পঢ়িব লাগে আমি কি কি চাব টপিক চাব লাগে জিঅ'গ্ৰাফি হিষ্ট্ৰী পলিটি মই চবৰে দিছিলোঁ যে চাব টপিক আমি কি কি চাব লাগে জিঅ'গ্ৰাফি বুলি ক'লেতো চিলেবাছটো বহুত দীঘল হৈ যায় তো তাৰে চাব টপিক কি কি পঢ়িব লাগে পলিটি হিষ্ট্ৰী কোনোবাই যদি চোৱা নাই সেই ভিডিঅ'টো এবাৰ কাইণ্ডলি চাই ল'ব চ' যিমানটো মোৰ মতে লাগিছে সেয়া হেলথৰ এক্সাম ডিচেম্বৰ মাহত হ'ব চ' আপোনালোকে অলপ প্ৰিপেৰেশ্যন ভালদৰে কৰি থওক আৰু নেক্সট এতিয়া আমি চাওঁ যে APSC প্ৰিলিমছৰ নটিফিকেশ্যন কেতিয়া ওলোৱাৰ সম্ভাৱনা আছে এইখন হৈছে APSC আসাম পাব্লিক সার্ভিস কমিশনের ক্যালেন্ডার আর এইখান চক হাফ ইয়ারলি ডিপার্টমেন্টাল এক্সামিনেশন হব 3, 4, 5 আর 6 নভেম্বর তারিখে বাকি হায়ার এডুকেশন ডিপার্টমেন্টর প্রিন্সিপালর 5 নভেম্বর আছে SDRFর এক্সাম হব 11 নভেম্বর ভেটেনারি অফিসার ব্লক ভেটেনারি অফিসার এক্সাম হব এই গোটেকিটা ব্লক আছে 14, 15, 16, 17, 18, 19 আর 21 নেক্সট সয়েল কনজারভেশন অফিসার 23 নভেম্বর ফিশারি ডেভেলপমেণ্টৰ 28 এণ্ড 29 দেন ইন্সপেক্টৰ অফ ফেক্টৰিজ 4 ডিচেম্বৰ দেন ইন্সপেক্টৰ অফ ব্ৰইলাৰ 14 ডিচেম্বৰ অলৰেডি যিহেতু কেলেণ্ডাৰখনত আমি নৱেম্বৰ আৰু ডিচেম্বৰ ব্লক হৈ আছে তথাপিতো মই যিমান দূৰ শুনিছোঁ ডিচেম্বৰৰ নটিফিকেশ্যন তেওঁলোকে পাব্লিছ কৰিব আৰু যদি ডিচেম্বৰ তেওঁলোকে নটিছ উলিয়ায় তেতিয়াহ'লে ফেব্ৰুৱাৰী বা মাৰ্চত হোৱাৰ সম্ভাৱনা বহুত আছে আৰু ইন কেছ যদি তেওঁলোকে ডিচেম্বৰ নুলিয়ায় তো ফেব্ৰুৱাৰী বা জানুৱাৰী তেওঁলোকে নটিফিকেশ্যন উলিয়াব আৰু দুমাহ বা ডেৰ মাহৰ ভিতৰতে তেওঁলোকে এক্সাম পাতিব চ' যিসকল ব্যক্তিয়ে APSC প্ৰিলিমছ দিয়াৰ আশা কৰি আছে যে তেওঁলোকে APSC হ'ম বুলি ভাবি আছে চ' বেছি দেৰি নকৰিব আপোনালোকে প্ৰিপেৰেশ্যনবিলাক কৰি থাকক কাৰণ নটিফিকেশ্যন ওলাব আৰু নটিফিকেশ্যন ওলোৱাৰ পিছত আমি পঢ়িম বুলি থাকিলে নহ'ব চ' মই আৰু এটা অনুৰোধ কৰিছোঁ যিসকল ব্যক্তি APSC প্ৰিলিমছ দিব মই অলৰেডি লাষ্ট 25 ইয়াৰ চল্ভ কুৱেশ্যন পেপাৰ্ছ মই দি আছোঁ Part 1 and Part 2 দিলোঁ আৰু নেক্সট মই ভিডিঅ'বিলাকত দিম আৰু মই কুৱেশ্যন উইথ আনচাৰ আৰু এক্সপ্লেনেশ্যনৰ সৈতে দিছোঁ যে তাৰ বেকগ্ৰাউণ্ডটো জনাটো বহুত ইম্পৰ্টেণ্ট চ' এইখিনি আছিল আজি ক'বলগীয়া বিশেষ কথা নাই চ' সেইকাৰণে আপোনালোকে হেলথৰ বাবে ডিচেম্বৰ এক্সপেক্ট কৰি ৰাখক আৰু APSC মই আপোনালোকক দেখুৱালৈ কেতিয়া হোৱাৰ সম্ভাৱনা আছে চ' থেংক ইউ চ' মাছ ফৰ ৱাচিং দ্য ভিডিঅ' কীপ ৱাচিং এণ্ড কীপ চাইনিং